এনেকে মানুহ মৰিব নোৱাৰে। ইয়াতে আইচিউত আপুনি ভালকে জানে, ইয়াতে আইচিউত ঘণ্টাৰ উপৰি ঘণ্টা ঘণ্টাৰ উপৰি ঘণ্টা সিহঁতি বিলটো বঢ়ায়, বিলৰ পেৰামিটাৰ বঢ়ায়, নাথিং ইজ ডুইং, নো ইনফ্ৰাষ্ট্ৰাকচাৰ ইজ। আপুনি এফআইআৰ এখন লওক, দেউৰীৰ ওপৰত এফআইআৰ এখন লওক প্লিজ। আপুনি এফআইআৰ লোৱাৰ মানে চিষ্টেমটো কৰি প্ৰথমতে আমি এফআইআৰ এখন দিওঁ। দেউৰীয়ে শুনক, মানুহৰ তেজ পি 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 হি লেভেল দেখুৱাই এতিয়াও শান্ত হোৱা নাই শিৱসাগৰৰ পৰিস্থিতি। মহিলাসকলে ঘেৰাও কৰিছে উপায়ুক্তৰ কাৰ্যালয়। এগৰাকী ৰোগীৰ মৃত্যুক কেন্দ্ৰ কৰি শিৱসাগৰ প্ৰগতি হাস্পতালত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ। চিকিৎসকৰ গাফিলতিৰ বাবে মৃত্যু হৈছিল শিৱসাগৰ পৌৰসভাৰ 10 নং ৱাৰ্ডৰ ৱাৰ্ড সদস্যা উপমা বৰাৰ। এতিয়াও শান্ত হোৱা নাই এই পৰিস্থিতি। শিৱসাগৰ ৰাইজৰ লগতে বিজেপি দলৰ মহিলাসকলে ঘেৰাও কৰিছে উপায়ুক্তৰ কাৰ্যালয়। তেওঁলোকৰ দাবী অতি শীঘ্ৰে প্ৰগতি হাস্পতাল বন্ধ হ'ব লাগে, ৰোগীক গুৰুত্ব নিদিয়ে চিকিৎসকে। এয়া ঘটনা প্ৰথম নহয়, বাৰে বাৰে এনেই পৰিস্থিতি হয়। 4 দিন ধৰি ভৰ্তি হৈ থকা ৰোগীগৰাকীক দেখা দিয়া নাছিল চিকিৎসকগৰাকীয়ে। দেউৰী উপাধিৰ এগৰাকী ডাক্তৰে এবাৰো ফোন নধৰাৰ গুৰুতৰ অভিযোগ কৰিছে পৰিয়ালে। বিষয়টোৰ তদন্তৰ দাবীৰে শিৱসাগৰ উপায়ুক্তৰ দ্বাৰা ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে বিজেপিৰ নগৰ মণ্ডলে। কিডনী ষ্টোনটো ইনফেকচন হৈ পেলাই চুগাৰটো, তেওঁ চুগাৰ পেচেণ্ট, চুগাৰটো বহুত বাঢ়ি গ'ল। তাৰপাছত হেৰি এটা কপনি জ্বৰ, যিটো কিডনী ষ্টোন হ'লে হয় মানে হেৰি এইটো কপনি জ্বৰ হৈ গ'ল, কপনি জ্বৰ হৈ গ'ল। সেইটো হেৰিতে আমি দেউৰী ওচৰলৈ লৈ আহিলোঁ, দেউৰী এইবোৰ চব টেষ্ট চেষ্ট কৰিবলৈ দিলে, এইবোৰ কৰিলে, কৰাৰ পাছত তেওঁলোকলৈ বাধা এডমিট কৰিব লাগিব। ঠিক আছে, এডমিট কৰি দিলোঁ। কৰাৰ পাছত এতিয়া কেছটো মানে কি হয়, এবাৰ গৈ চুগাৰটো গ্ৰেজুৱেলি কমি আহিলে, কমি আহিলে, তাৰপাছত কমি গ'লে, তাৰপাছত চুগাৰ ইনচুলিনৰ ড'জটো কমাই দিলে, কমাই দিয়াৰ পাছত আকৌ চুগাৰটো ওপৰলৈ উঠি গ'ল। ডক্টৰ ইনফৰ্ম কৰিছিলে আপোনালোকে, ডক্টৰ ইনফৰ্ম কৰিছিলে নে এনেকুৱা এটা? এইবোৰ একদম টাইম টু টাইম ইনফৰ্ম কৰি থৈছে। ডক্টৰ আহিছে নাই চাবলৈ? চাবলৈ দেউৰীটো আহে দিনটোত দুবাৰ, আহি পেলাই একেখিনি কথাই কৈ থৈছে। আজি আহিছিলে নেকি? আজি নাই অহা, আজি নাই অহা, এতিয়া আহিছে, এতিয়া আহিছে। তাকো তাকো তেওঁলোকে কোনে মাতিছে ক'ব নোৱাৰে। মই 6-7 বাৰ ফোন কৰিছোঁ, 6-7 বাৰ ফোন কৰা ফোন দিছোঁ, মানে ছিৰিয়াছ বুলি গম পাইছোঁ। অহা নাই, নাই অহা, নাই আইচিউত, যেতিয়া আইচিউত ভৰালে তেতিয়া সি আহিছে, তেতিয়া আহিছে, তেতিয়া আহিছে। তাৰপিছত এই গেটৰ মুখ পাই পেলাই বৰাদা মই সোমাইছোঁগৈ, পাইছোঁগৈ, তেতিয়া তেতিয়া হেৰি কৰিছে। তাৰ আগত ফোন কৰি আছোঁ, এওঁলোকে কোনে ফোন কৰিছে কি কথা এইটো মোৰ দৰকাৰ নাই, নাজানো। তেওঁলোকক কৈ আছোঁ আপোনাৰ দৈৰিক ফোন কৰক, মই ৰাতিপুৱাৰ পৰা উঠি আছোঁ, দেউৰী আহিব নেকি, দেউৰী কেতিয়া আহিব? এবাৰ কয় 10টা বজাত আহিব, তাৰপাছত লাষ্টত গৈ ক'লে 2-3টাৰ ভিতৰত। সম্পূৰ্ণ ডক্টৰৰ গাফিলতি, ডক্টৰৰ গাফিলতিৰ কাৰণে আজি আমি উপমা বৰক হেৰুৱালোঁ। প্ৰগতি যিখন ব্যক্তিগত চিকিৎসালয়, এই প্ৰগতি ব্যক্তিগত চিকিৎসালয়খনে আজি বহুদিনৰ পৰা এনেকুৱা ঘটনা ঘটি আহিছে, তাত বহুত মানুহ ইতিমধ্যে মৃত্যু হৈছে। তেওঁলোকৰ আমি জনাত কোনো ডক্টৰ নাই। এতিয়া টংকেশ্বৰ দেউৰীয়ে বৰ্তমান সেই হস্পিটেলখন চলাই আছে, কালি তেওঁক বাৰে বাৰে ফোন কৰিছিল কিন্তু কিয় নাহিল। আৰু যদি এটা কথা আমি এতিয়া শুনিবলৈ পাইছোঁ যে দেওবাৰে তেওঁ ছুটি লয়, যদি তেওঁ দেওবাৰে ছুটিয়ে লয় তেওঁ তেতিয়াহ'লে এই ইমাৰ্জেঞ্চি পেচেণ্টবিলাক কিয় ৰাখে? তেওঁ ৰেফাৰ কৰিব লাগিছিল, চুকাফালে ৰেফাৰ কৰিব লাগিছিল, ডিব্ৰুগড়লৈ ৰেফাৰ কৰিব লাগিছিল। যদিহে তেওঁ আহিব নোৱাৰে, তেওঁ তেওঁ ভিজিট দিব নোৱাৰে, তেতিয়াহ'লে কিয় আহিছিল? লাষ্ট মমেণ্টত তেওঁ 6-7 বাৰ তেওঁৰ হাজবেণ্ডেও ফোন কৰিছে, ফোনটো ৰিচিভ কৰা নাই। যেতিয়া পেচেণ্টটো ডেথ হ'ল বুলি গম পাইছে তেতিয়া তেওঁ আহি আইচিউত সোমাইছে। কথা হ'ল কি, সাধাৰণ এটা অসুখ, যিজনী মানুহৰ আমি জনা মতে ইউৰিন ইনফেকচন হৈছিল, ইউৰিন ইনফেকচন হ'লে মানুহ মৰে নেকি ক'ৰবাত? আমাৰ প্ৰশ্ন হ'ল যে ইউৰিন ইনফেকচন হ'লে মানুহ মৰে নেকি? তেওঁ হয় চুগাৰ পেচেণ্ট হয়, কিন্তু চুগাৰ পেচেণ্ট হ'লেও আজি 12-13 বছৰ তেখেতে ইনচুলিন লৈ আছিলে, আজিলৈকে আমি এনেকুৱা এটা অৱস্থা পোৱা নাই যিটো অৱস্থাত নেকি উপমা বৰা আজি সজ্জাগত হৈ আছিল। তেনেস্থলত আজি 1 সপ্তাহ নহ'লে 4-5 দিনত কেনেকৈ উপমা বৰা ঢুকাবলৈ পালে?